What is up guys? আৰু আজি আমি এটা কমন টপিকৰ বিষয়ে কথা পাতিম which is not so common in government আৰু media. Assam flood মানে অসমত অহা বানপানী যোনটো প্ৰত্যেক বছৰে আহে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু কি বানপানী সঁচাকে অসমৰ মানুহৰ কাৰণে এটা সমস্যা নে? এটা সময় আছিল যেতিয়া বছৰৰ প্ৰথম বানপানীক আমাৰ যোনবিলাক কৃষক সিহঁতে ওয়েলকাম কৰিছিল। কিয়? কাৰণ বানপানীৰ লগত বহুত নিউট্ৰিয়েন্ট ৰিচ সেডিমেন্টছ আহে যিয়ে সইল ফাৰ্টিলিটি বঢ়াই দিয়ে আৰু আমি সবেই জানো যিমান বেছি ফাৰ্টাইল সইল তিমান ভাল খেতি কিন্তু এতিয়া সিনটো কোৱাইট অপোজিট এতিয়া বহুতো জীৱ-জন্তু আৰু মানুহে নিজৰ জীৱন হেৰুৱাব লগা হয় বানপানীত আৰু এতিয়া আপোনালোকক এটা ফ্যাক্ট কৈছো যে চোৰাং চিকাৰীৰ দ্বাৰা ইমান গড় নমৰে যিমান গড় এবাৰ বানপানীত মৰি যায় কিয় One of the major causes is deforestation. বহুত বেছি পৰিমাণে গছ বন কটা কাৰণ গছৰ শিপাই বহুত স্ট্ৰংলি মাটিখিনি হোল্ড কৰি ৰাখে আৰু ফ্লাডত সইল ইৰোজন প্ৰিভেন্ট কৰে কিন্তু যেতিয়া আমি গছবিলাক কাটি যাওঁ তেতিয়া বহুত বেছি ল্যান্ড লস হয় গৰাখহনীয়া যোগেদি প্ৰত্যেকটো ফ্লাডত আৰু ইমান লাইফ আৰু প্ৰপাৰ্টি লসৰ দুই নম্বৰ কাৰণটো হৈছে আনপ্লেন সেটেলমেন্ট মানুহবিলাকে একদম নদীৰ কাষত গৈ গৈ ঘৰ বনায় আৰু যেতিয়া হেভি ৰেইনফল হয় আৰু ফ্লাড আহে তেতিয়া সিহঁতে প্ৰপাৰ্টি আৰু লাইফ লস ফেস কৰিব লগা হয় 3 নম্বৰ কাৰণটো হৈছে যে ব্ৰহ্মপুত্ৰ নদীখন বহুত বাম হৈ আহিছে কাৰণ গৰাখহনীয়া ওয়েষ্ট ডিপোজিট আৰু সেডিমেন্টেশন যাৰ কাৰণে খুব কম বৰষুণ দিলেও বহুত তীব্ৰ গতিৰে আমি বানপানী সন্মুখীন কৰিব লগা হয় সো ইয়াৰ উপায় কি প্ৰথম উপায়টো হৈছে যিমান জলদি পাৰি তিমান জলদি ফ্লাড প্ৰোন এৰিয়াত থকা মানুহবিলাকক খবৰ দিয়া যে বানপানী হোৱা হাই প্ৰবেবিলিটি আছে যাতে সিহঁতে কিবা প্ৰিভেন্টিভ মেজাৰ্স ল'ব পাৰে বা একো নহলেও হাই গ্ৰাউণ্ডলৈ শিফট হ'ব পাৰে নম্বৰ উপায়টো হৈছে বিল্ডিং ষ্ট্ৰং এম্বেংকমেন্টছ যাক আমি অসমত মাথাউৰি বুলিও কওঁ এতিয়া আপোনালোকে দুখন পিক দেখা পাব এখন হৈছে অসমৰ চৌকল মাথাউৰি আৰু এখন হৈছে বিদেশৰ অসমত টোটাল 450 খন এম্বেংকমেন্ট আছে আৰু আধাতকৈ বেছিটো ক্ৰিটিকেল কণ্ডিশনত মানে এই ভাঙো এতিয়া আপোনালোকে ভাবিব এটো অৱস্থা কিয় কাৰণ গভৰ্নমেণ্টটো পইচা দিয়ে প্ৰত্যেক বছৰে এম্বেংকমেন্টছ বনাবলৈ এটো এটা বিজনেস সাইকেলৰ নিচিনা হৈ পৰিছে কাৰণ প্ৰত্যেক বছৰে যেতিয়া মাথাউৰি ভাঙিব তেতিয়া কন্ট্ৰাক্টৰ বিলাকে প্ৰত্যেক বছৰে গভৰ্নমেণ্টৰ পৰা আকৌ এটা মোটা এমাউন্টত পইচা লৈ নিজৰ পকেট গৰম কৰিব পাৰিব ইহঁতৰ মোটো ক্ৰিস্টাল ক্লিয়াৰ আপোনাৰ কাম বনতা ভাৰ মে যায় জনতা এতিয়া বেলেগ দেশৰ কথা পাতিছো যদি আপোনালোকে নেদাৰল্যান্ডছৰ নামটো শুনিছে তাত ফ্লাড সেফটি আৰু এম্বেংকমেন্ট সিস্টেমৰ ষ্টেণ্ডাৰ্ড বহুত হাই তাক সিহঁতে মাথাউৰি এটো ষ্টেণ্ডাৰ্ড মেইনটেইন কৰি কনষ্ট্ৰাক্ট কৰে যে যোনটো বানপানী 10000 বছৰৰ মূৰত এবাৰ আহে হয়তোকো সিহঁতৰ মাথাউৰিটোৱে ফেস কৰিব পাৰে আৰু আমাৰ অসমত এবছৰ টিকি যাওক হতুৱে ডাঙৰ কথা আৰু অসমত এনেকুৱা একো প্ৰিভেন্টিভ মেজাৰ্স লোৱা নাযায় যেনে ৰিভাৰ বেড খানি পেলাই নদীখন আৰু দ কৰক ৰেগুলাৰ মেইনটেনেন্স অফ এম্বেংকমেন্টছ বা বেছি ষ্ট্ৰং এম্বেংকমেন্ট কনষ্ট্ৰাক্ট কৰা সো কিছুমান বস্তু আমাৰ হাতত নাই যেনেকৈ ওয়েদাৰ ক্লাইমেট যেতিয়া বৰষুণ দিব তেতিয়া দিবই আমি তাত ৰখাব নোৱাৰো কিন্তু আমি এফৰেষ্টেশন দি সাম কাইন্ড অফ প্ৰিভেনশন প্ৰভাইড কৰিব পাৰো যাতে গছবিলাকে এটলিষ্ট সাম সৰ্ট অফ প্ৰিভেনশন প্ৰভাইড কৰক আমাক আৰু গৰাখহনীয়াত ইমান ল্যান্ড লস নহব সো লাষ্টত মই এটোৱে কম যে সামথিং ইজ বেটাৰ দেন নাথিং প্ৰিভেনশন ইজ বেটাৰ দেন কিউৰ বেনিছ মৰ্টেল মানুহ মৰণশীল কাৰণ মই তিনটাই জানো ইয়াকে কৈ ভিডিঅ'টো সামৰণি মাৰিছো লগ পাম আপোনালোকক নেক্সট ভিডিঅ I'm saying bye to all the lies and all the times you cried, saying that I wasn't right, yet I was right.